নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অসম কন্যা দেৱলীনা ভট্টাচাৰ্যক। হয়তো আপোনালোকে সকলোৱে চিনি পায়, কিন্তু কালিৰ পৰা সামাজিক মাধ্যমত দেৱলীনা ভট্টাচাৰ্যৰ বিয়া বুলি ভুৱা প্ৰচাৰ কৰা দেখিবলৈ পোৱা গৈছে। বন্ধুসকল, আচলতে দেৱলীনা ভট্টাচাৰ্য আৰু বিশাল সিঙে এটা মিউজিক ভিডিঅ'ত অভিনয় কৰিব আৰু তাৰে এংগেজমেণ্টৰ দুখনমান ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল আৰু তাৰ পাছৰে পৰা দেৱলীনা ভট্টাচাৰ্য আৰু বিশাল সিঙৰ বিয়া বুলি সামাজিক মাধ্যমত প্ৰচাৰ হোৱা দেখা গৈছিল। কিন্তু বন্ধুসকল, এতিয়া আপোনালোকে গমেই পালে যে দেৱলীনা ভট্টাচাৰ্য আৰু বিশাল সিঙৰ কোনো বিয়া ঠিক হোৱা নাই। গতিকে দেৱলীনা ভট্টাচাৰ্যক ভালপোৱাসকলে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে প্ৰকৃত খবৰটো সকলোৱে গম পায়। বন্ধুসকল, আপোনালোকৰ বাৰু এই সম্পৰ্কে কি মতামত তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক এটা কৰি দিব আৰু লগতে এই চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।